everyone, welcome back to Neophytic Krishna. My Kaberi Krishna. Aro aji mo kori bolle koi aso ata blog. Aro bortoman mo koi aso fancy bazar kantat mo kete man horo hora bostu lo bolle ase ar tar pasot mo jam koi Panbazar kan Panbazar mo jam kini bolle koi aso ek khon man kitab. Jeti ai mo fancy bazar ba Panbazar ta hon jeti ai mo e fullor bolle tor he huma. Kano full mo bohot bese priya. Aro lokate ratipoy fullor gundha bol aro inke full pur dekhi mo khubei bese bhal lage. Ehe jeti ai mo yala ya hon jeti ai mo fullor bolle tor he aho. Kati ahok blog to arambho koru. Fancy bazar, it is a most way. It is a round of Panbazar. Panbazar, my regularly, but like maximum of time, I can do can take it up in a novel. Or delic, you can do it obviously. It was more desired bomb, who lagoti a kit up who, but get a bottom and question novelty. Our novelty make a conman poster book him. My bottom and ninth semester palo to get a conman, not on kit up making Bolotia Hoya set. So my second novelty. দোকানখন খুব বেছি ডাঙৰ মই মোৰ কোর্সৰ কিখনমান কিতাপ কিনি আনিবলৈ দি তেওঁলোকক মই আহিছো দোকানখনৰ পিছফালে এইটো হৈছে দোকানখনৰ ষ্টৰ ইয়াতে ষ্টৰ কৰি ৰাখিছে কিতাপবোৰ আৰু এইফালে এটা সেলফ আছে যিটো সেলফত ছেকেণ্ড হেণ্ড বুকছ পোৱা যায় দোকানখনত আৰু মেক্সিমাম ইংলিছ লিটাৰেচাৰ বুকছবোৰ পোৱা যায় মই যেতিয়া ইয়াতে আহোঁ তেতিয়া মই এইটো চেল্ফলৈকে আহোঁ কিয়নো ইয়াতে কেইখনমান এনেকুৱা ধৰণৰ কালেকশ্যন পোৱা যায় যিকেইখন কালেকশ্যন সাধাৰণতে অনলাইন হওক বা বেলেগ দোকানত মই বিচাৰি নাপাওঁ ইয়াতে প্ৰায়ভাগ ইংলিছ লিটাৰেচাৰ বুক আছে আৰু কেইখনমান মোৰ ভাল লাগিছে ইয়াতে আছে এখন ব্লেক বিউটি যিবোৰ ইংলিছ লিটাৰেচাৰ লোৱা ষ্টুডেণ্টছৰ কাৰণে হয় আৰু কেইখনমান আছে ভাল ভাল কিতাপ ইপিনে আছে প্ৰাইড এণ্ড প্ৰেজুডাইচ আৰু তেনেকুৱা ধৰণৰ কেইখনমান কিতাপ আছে এখন কিতাপ আছে যিখন কিতাপ আপোনালোকে ল'ব পাৰে আৰিহান্তৰ যদি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে 151 এছেইজ বুলি এইখন এছে বুকত মেক্সিমাম লাইক 151 এছেইজ আছে আৰু গোটেইকেইখন বহুত ভাল চেতন ভকতৰ ওৱান এৰেঞ্জ মেৰেজ আছে ইয়াত আৰু এনেকুৱা কেইখনমান কিতাপ আছে ইয়াতে যিকেইখন কিতাপ মই মোৰ ভাল লাগিছে এতিয়া আহিছোঁ মই এটা বেলেগ ফালে দোকানখনৰে এইটো ছাইডত আছে গোটেই কোৰ্চৰ কিতাপবোৰ ইঞ্জিনিয়াৰিং হওক মেডিকেল হওক গোটেই কোৰ্চৰ কিতাপবোৰ ইয়াত তেওঁলোকে ৰাখে জাষ্ট লুক এট দ্য এনভাইৰনমেণ্ট ইমানবোৰ কিতাপ ইয়াতে আছে আৰু গোটেই কালেকশ্যন আছে আৰু গোটেই এনভাইৰনমেণ্টটো ইমান বেছি ধুনীয়া ইমান ধুনীয়াকৈ ইয়াত ৰখা হৈছে মই আহিলে এনেই চাই যাওঁ আৰু ঘূৰি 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 ইয়াতে ৰাখিছে তেওঁলোকে লৰ বুকছবোৰ মই আনিবলৈ দিছোঁ দুখন কিতাপ মই দুখন কিতাপ লৈছোঁ মোৰ নাইন ছেমিষ্টাৰৰ কাৰণে ল' অফ ইঞ্চুৰেঞ্চ আৰু টেক্সেশ্যন এই দুখন কিতাপ ল'বলৈ আছিলে মোৰ আৰু মই চাইছোঁ চাৰিখন চাম হিষ্ট্ৰীৰ ওপৰত কিতাপ মই অকণমান ৰিচাৰ্চ কৰি আছিলোঁ আৰু অকণমান কথা জানিবলৈ আছিলে সেয়েহে মই এইখন কিতাপ আসাম হিষ্ট্ৰীৰ ওপৰত ল'লোঁ
দাদাজনে এতিয়া মোৰ কিতাপকেইখনৰ ওপৰত ডিছকাউণ্ট লগাইছে আৰু তেওঁ প্ৰাইচটো লিখি দিছে। মই এতিয়া এইকেইখন কিতাপ লৈ গৈ তলৰ ফ্ল'ৰত পে'মেণ্টটো কৰিব লাগিব। মই আহি গ'লোঁ এতিয়া তলৰ ফ্ল'ৰত আৰু এতিয়া মই পে'মেণ্টটো কৰিম। অসমীয়া কালেকশ্যনো খুব আছে ইয়াত ধুনীয়া। মোৰ দুখনমান কিতাপ ল'বলগীয়া আছিলে, মই লৈছোঁ দুখন কিতাপ। অনুৰাধা শৰ্মা পূজাৰী, এই দুখন কিতাপ বহুত বেছি ফেমাছ আৰু অলমষ্ট চবেই পঢ়িছে, গতিকে প্লিজ ডোণ্ট জাজ মি যে মই এতিয়ালৈকে পঢ়া নাই কিতাপ দুখন, কিন্তু মই এতিয়া পঢ়িম। মোৰ কিতাপ কিনা হৈ গ'ল, এতিয়া মই গোটেইবোৰ কিতাপ লৈ ঘৰৰ ফালে ৰাওনা হ'ম। আজি দিনটো সঁচাকৈ বহুত ভাল গ'ল। মই ফেঞ্চি বজাৰৰ লগতে পানবজাৰত সোমাই কেইখনমান কিতাপ ল'লোঁ। যেতিয়াই কিতাপ কিনিবলৈ নাযাওঁ কিয় মোৰ সদায় দিনটো ভালেই যায়, কিয়নো মোৰ কিতাপ কিনাৰ লগতে কিতাপ কালেকশ্যন কৰিও বা কিতাপ পঢ়িও মই খুব বেছি ভাল পাওঁ। গতিকে দিনটো আজি খুবেই বেছি ভাল গ'ল, মই গ'লোঁ মোৰ ভাইটিৰ লগত, গতিকে সেইকাৰণে আৰু বেছি ভাল লাগিছে। চ' আশা কৰিছোঁ আপোনালোকে বেয়া পোৱা নাই, আপোনালোকে ভাল পাইছে। আৰু মই আজি অবভিয়াছলি মই ব্লগটো ইমান বেছি ভালদৰে বনাবলৈ নোৱাৰিলোঁ, বিকজ ইটছ মাই ফাৰ্ষ্ট টাইম মই এনেকৈ বাহিৰত ব্লগ কৰিবলৈ কেতিয়াও যোৱা নাছিলোঁ বা কেতিয়াও মই কৰা নাছিলোঁ। চ' আই থিংক মই আৰু বেছি ভালদৰে নেক্সট টাইম কৰিব পাৰিম বা মই ট্ৰাই কৰিম এনেকৈ বাহিৰত গৈ ব্লগ কৰিবলৈ। এণ্ড প্লিজ টু ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড কিপ ছাপৰ্টিং এণ্ড লাভিং মি দি ৱে ইউ পিপল আৰ ডুইং। Thank you so much. Bye-bye and have a great day ahead.